আমি পুনৰ আপোনাক জনাও মস্কোৰ বৰবৰছিত সন্ত্ৰাসবাদীৰ আক্ৰমণৰ খবৰ। আমেৰিকাৰ সুৰাংচোৱা সংস্থাই পূৰ্বেই ৰাছিয়াক সতৰ্ক কৰি দিছিল এনে বৰ্বৰ আক্ৰমণৰ ঘটনাৰ কথা। সন্ত্ৰাসবাদী আক্ৰমণ সন্দৰ্ভত 7 মাৰ্চত সতৰ্ক কৰি দিছিল ৰাছিয়াক। এই আক্ৰমণৰ আঁৰত আছে ইছলামিক ষ্টেট খোৰাছান, কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছৰ অন্য এটা গোট, আফগানিস্তানৰ আই এছ আই এছ কেৰ দ্বাৰা মস্কো আক্ৰমণৰ পৰিকল্পনাৰ কথা পূৰ্বেই জানিছিল আমেৰিকাৰ সুৰাংচোৱা সংস্থাই। দীৰ্ঘ বিৰতিৰ মূৰত কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছে আৰম্ভ কৰিছে বিভিন্ন দেশত আক্ৰমণ। 2 বছৰ পূৰ্বৰে পৰা আক্ৰমণৰ পৰিকল্পনা কৰিছিল আই এছ আই এছ কে। আই এছ আই এছ কেৰ অভিযোগ, ক্ৰেমলিনে মুছলিমৰ তেজেৰে খেলা খেলিছে। আফগানিস্তান, চেচনিয়া আৰু ছিৰিয়াত ৰাছিয়াৰ হস্তক্ষেপক খৰ্গহস্ত হৈছিল আই এছ আই এছ কে। আমেৰিকাই 7 মাৰ্চত ৰাছিয়াত সন্ত্ৰাসবাদী আক্ৰমণৰ কথা জনাইছিল যদিও ৰাছিয়াৰ সৈতে কিমান তথ্য বিনিময় কৰিছিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই। লক্ষণীয়ভাৱে এই বৰ্ষৰ জানুৱাৰীত ইৰাণত হোৱা আই এছ আই এছৰ সন্ত্ৰাসবাদী আক্ৰমণৰ পূৰ্বে দেশখনক সতৰ্ক কৰি দিছিল আমেৰিকাই। সেই আক্ৰমণৰ পিছতো আই এছ আই এছ কে আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে।